পাইছে যে রাজ্যত এতিয়া বানর সংহারি রূপ দেখা পাওয়া গৈছে। বিশেষক উজনি অসমত এতিয়া বানে লৈছে সংহারি রূপ, যেহেতু ব্রহ্মপুত্রর জলস্তর বৃদ্ধি পাইছে আর নেরানেপেরা বরষুণ হয়ে আছে বিগত কেটামান দিন ধরে, আর নেরানেপেরা বরষুণের বাবে এতিয়া নই উপনৈ সমূহর জলস্তর বৃদ্ধি পোৱাৰ বাবে কোরবাত কোরবাত মাথাউরি ছিঙিছে, আর মাথাউরি ছিঙার বাবে এতিয়া বিস্তীর্ণ অঞ্চল জলমগ্ন হয়ে পড়েছে। বিশেষক উজনি অসমত প্রভাবিত হয়েছে কেবাখনো জিলা। উজনি অসমত তিনিচুকীয়া, ডিব্রুগড়, বোকাখাট, ওদালগুড়ি, শিবসাগর, গহপুর, কলাইগাঁও, ডিগবৈ, মাজুলি আর বিশেষক কাজিরঙাত বানে ভয়ঙ্কর রূপ লৈছে। কারণ কাজিরঙাতো এতিয়া বানপানীয়ে বুড়াই পেলাইছে সমগ্র রাষ্ট্রীয় উদ্যানখন, আর যার বাবে এতিয়া কাজিরঙার বন্য প্রাণী সমূহর এটা সাংঘাতিক ধরনের সমস্যার সৃষ্টি হয়েছে। বন্য প্রাণী থাকিব জায়গা নোহা হয়েছে, যদি উখ তাত টিলা আছে বা বন্য প্রাণী থাকার যুক্ত স্থান আছে তাত এটা বন্য প্রাণী সমূহে নিজকে সুরক্ষিত করে রখা থাকিবলগা হয়েছে। কারণ পানিত এতিয়া যেহেতু বানর কবলত পড়েছে কাজিরঙা রাষ্ট্রীয় উদ্যান, আর উজনি অসমত বিশেষক বানপানীর এই ভয়ঙ্কর রূপ দেখিলে পাওয়া গৈছে। আর মূর পিছফালে যে ভিজুয়ালস আপনাদের দেখা পাইছে এইটো হৈছে বোকাখাটের দৃশ্য, আর বোকাখাটত লহরে চাপরি, যে লহরে চাপরি বলে ঠাই টুকুরা আছে তাত বানে ভয়ঙ্কর রূপ ধারণ করেছে। আর ইতিমধ্যে এনডিআরএফর বাহিনী আহিছে, যখন লোক বানত আবদ্ধ হয়ে আছে সেই লোকসকলক উদ্ধার করিবৰ বাবে এনডিআরএফর লোকসকল উপস্থিত হয়েছে, এসডিআরএফর বাহিনী উপস্থিত হয়েছে, আর বানত আবদ্ধ হয়ে থাকা সেই লোকসকলক চাপরিটো লহরে চাপরি বলে যে চাপরি আছে বোকাখাটর, সেই চাপরিত যথেষ্ট সংখ্যক লোক বানত আবদ্ধ হয়ে আছে, আর সেই লোকসকলক উদ্ধার করিবৰ বাবে এনডিআরএফে অভিযান চলাইছে। আর আটাইতক ডাঙর কথা যে সেই লহরে চাপরিটোত তিনিগৰাকী প্রসূতি আবদ্ধ হয়ে আছে, তিনিগৰাকী প্রসূতি আবদ্ধ হয়ে আছে, এফালে চারিওফালে পানি আর পানি, তাত উলাই অহার কোনো ধরনের রাস্তা নাই। যদি এনডিআরএফর বাহিনীয়ে তেওঁলোকক উদ্ধার নকরে তেনেহলে পরিস্থিতি খুব বিষম হয়ে পড়ব, কারণ চারিওফালে পানি, তেওঁলোকৰ ঘরের চোতাল সকলোতে পানি হয়েছে, বানপানীর কবলত পড়েছে, আর সেই চাপরিত যেহেতু সাংঘাতিক ধরনের পানি এতিয়া সেই পানির চাপরিরপর সেই লোকসকলক এতিয়া উদ্ধার করবলে এনডিআরএফর বাহিনী আজি গৈছে, আর সেই চাপরিটোত তিনিগৰাকীক প্রসূতি আবদ্ধ হয়ে আছে, বানর সংহারের মাজত আবদ্ধ হয়ে আছে তিনিগৰাকী প্রসূতি। আর সেই খবর ইতিমধ্যে আমার সাংবাদিকে আমাক জানাইছে, আর তার পিছতেই যেহেতু সেই চাপরিটোত বহু সংখ্যক লোক আবদ্ধ হয়ে আছে, তারপর সেই লোকসকলক উদ্ধার করিবৰ বাবে প্রশাসনে ব্যবস্থা গ্রহণ করেছে। আর পুৱাৰ ভাগতে আজি এনডিআরএফর দল আহি উপস্থিত হয়েছে, আর এই ধরনের পানির মাজেরে গৈ সেই চাপরিত যখন লোক আবদ্ধ হয়ে আছে তেওঁলোকক উদ্ধারের ব্যবস্থা করেছে, আর সুরক্ষা যিধরনের ব্যবস্থা থাকিব লাগে সকলোখিনি ব্যবস্থা গ্রহণ করেছে। কারণ সাংঘাতিক ধরনের পানি দেখা পাইছে ইয়াত সকল ফালে, কেবল পানি আর পানি সম্পূর্ণরূপে কেবল বগা এখন চাদরের দরে হয়ে পড়েছে, আর এই পানির মাজত আবদ্ধ হয়ে পড়েছে হাজার হাজার লোক, আর সেই লোকসকলক উদ্ধার করিবৰ বাবে এতিয়া এসডিআরএফ আর এনডিআরএফ বাহিনী সাজু হয়েছে। যেহেতু অভিযান ইতিমধ্যে আরম্ভ করেছে, আর সেই চাপরিটোত যেহেতুকে বিশেষক খবর পোৱা মতে তিনিগৰাকী প্রসূতি যেহেতু যিকোনো সময়তে চিকিৎসালয়ে নিয়ার প্রয়োজনীয়তা আহিব পারে, গতি সেই প্রসূতি কেগুলাকে বিশেষক উদ্ধার করবলে লোকসকলে বেশি চিন্তিত হয়ে পড়েছে, যাতে এই বানপানীর মাজতর অবস্থা যাতে যাতে অসুবিধা নহক বা কোনো সমস্যা নহক তাক এটা গাঁওবাসীর সকল যখন লোক তাত লাগি আছে, সচেতন যখন লোক আছে সেই সকলখিন চিন্তিত হয়ে পড়েছে, যাতে সুকলমে সেই চাপরিটোর উদ্ধার করে আনি সুরক্ষিত একটা স্থানত রাখব পারে, বা যে আশ্রয় শিবির আছে সেই শিবিরলে লোক পারে যিকোনো মুহূর্ত যদি অসুস্থ হয়ে পড়ে, যাতে চিকিৎসালয়ে নিবপরক একটা সুরক্ষিত স্থানলে লোক পারি, সেইভাবে এতিয়া সকলো চিন্তিত হয়ে পড়েছে। সকলে বিশেষক এনডিআরএফর যল তাত গিয়ে উপস্থিত হয়েছে এই লহরি চাপরিত আবদ্ধ হয়ে থাকা লোকসকল উদ্ধার করবর, আর পুয়ার ভাগত এই ধরনের অভিযান আরম্ভ করেছে। আর ইতিমধ্যে সেই চাপরিরপর
কিছু সংখ্যক অলপ অলপকৈ লোকক উদ্ধার করে তেওঁলোকে সুরক্ষিত স্থানলৈ আনিছে বা যত প্রশাসনে আশ্রয় শিবিরের ব্যবস্থা করেছে সেই স্থানত তেওঁলোকক অনা হয়েছে, কারণ বহু সংখ্যক লোক তাত আবদ্ধ হয়ে আছে আর সেই লোকসকলক লোক চিন্তিত হয়ে পড়ছে সকলো। গতি উজনি এটা এই ধরনের বানর পরিস্থিতি দেখা পাওয়া গেছে আর বিশেষকৈ তাত যখন লোক ভুক্তভোগী হয়ে আছে তেওঁলোকে যথেষ্ট ক্ষোভ প্রকাশ করেছে সরকারের উপর, কারণ মথাউরি ছিগিছে তাত, মথাউরি ছিগার ফলত এতিয়া বাট পথর তাত চিন মোকাম নোহা হয়ে গেছে, সকলো এতিয়া বাট পথ সকলো এতিয়া পানির তলত বুর গেছে, আবদ্ধ হয়ে পড়েছে লোকসকল, কোনো কোনো ফালে কোনো লোক কোনো ফালে ওলাব পৰা নাই। সেই লোকসকলের যে ক্ষোভ তেওঁলোকে প্রকাশ করেছে আর বিশেষকৈ সেই প্রসূতি কেগৰাকীক লৈ তেওঁলোকে চিন্তিত হয়ে পড়েছে, গতি কি মন্তব্য তেওঁলোকে দিছে আমি শুনি লওঁ আহক। আমি কৈছো যে অনতি বিলম্বে এই যে লহরে চাপরে তিনিগৰাকী প্রসূতি আবদ্ধ হয়ে আছে, রেস্কিউ করবলে গৈছে কিনে এতিয়ালৈকে তেওঁলোক উভতি অহা নাই, আমি শঙ্কিত অবস্থাত আছো। আমি কৈছো যে NDRF SDRFৰ কেৱল প্লাষ্টিকৰ কেইখনমান নাটকীয় নাৱে এই বানপানীটোৰ মোকাবিলা কৰিব নোৱাৰে, ইয়াৰ কাৰণে সম্পূৰ্ণ বিজ্ঞানসন্মত আৰু শক্তিশালী ফেৰি লাগিব আমাক। ফেৰি ইয়াত দিয়ক, কাজিৰঙাৰ পৰা মাতে, মাজুলীৰ পৰা আনে, য'ৰ পৰাই নানক, আমাক অনতিবিলম্বে ইয়াত ফেৰি যোগান ধৰক আৰু মানুহখিনিক ৰেস্কিউ কৰি কমাৰগাঁও কলেজ, কমাৰগাঁও হাইস্কুল, আমাক বোকাখাত জলকে পারে বাম অঞ্চললৈকে আমাক নিব লাগিব, অন্যথা এই মানুষবিলাক পরিত্রাণ কেতিয়াও নাপায়। আমি যদি বামত থাকি মানুষবিলাকে ভাবিছে, আমি ক্ষেত্র অধ্যয়ন করে কথা কইছো, আমি কইছো বামৰ পৰা অনুধাবন করব নোৱাৰিব, কারণ দুই ঘন্টার ভিতরে পানির যদি উৎস শিখরলৈ আহি গৈছে ইয়ার পরিণাম রাতিলৈকে ভয়াবহ হব। আমি কৈছো কোনোবা মানুহে ট্রেডিশনেলি কোনোবা ভাবিছে যে বানপানীর লগত সহাবস্থান করা নীতি অনুসৰি যে সহাবস্থান কৰিব পাৰিম, কিন্তু এই ধারণা কিন্তু ভুল বুলি প্রমাণিত হব। আৰু সেয়া আছিলে তাৰ স্থানীয় লোকৰ ক্ষোভ, তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে প্ৰশাসনৰ ওপৰত, প্ৰশাসনৰ কাৰ্যৰ ওপৰত, বা বিশেষকৈ যি ধৰণে সময় থাকোঁতে যেতিয়া ব্যৱস্থা গ্ৰহণ কৰা নহয়, মাথাউৰিসমূহ যি ধৰণে মেৰামতি কৰিব লাগে সেই কাম যেতিয়া কৰা নহয়, তাৰ পাছত বাৰিষাৰ সময়ত এই ধৰণেই ভুক্তভোগী হ'ব লগা হয় সেই লোকসকল, মাথাউৰিৰ কাষত থকা বা যিসমূহ অঞ্চল আছে, যিসমূহ গাঁওবাসী আছে, তেওঁলোকে ভুক্তভোগী হ'ব লাগে আৰু বানৰ কবলত কেনেকুৱা ধৰণে দুৰ্বিষহ এটা সময় কটাব লগা হয় সেয়া ভুক্তভোগীয়েহে অনুমান কৰিব পাৰে বা বুজি পায়। সেই যি কষ্ট, সেই যি সমস্যা, সকলো ফালৰ পৰাই সমস্যা, চবফালে পানী, খোৱা পানীৰ অভাৱ, বিশেষকৈ পশুধন, জীৱ জন্তু, পোহনীয়া জীৱ জন্তু, গৰু ছাগলী বা যি থাকে ঘৰচীয়া জন্তু, সেই জীৱ জন্তুৰ খাদ্যৰ নাটনি, বিশেষকৈ মানুহৰে খাদ্য নাটনি হয় এই সময়ত, আৰু সেই সময়তে জীৱ জন্তু কুল বা সেই ঘৰত থকা পোহনীয়া জীৱ জন্তুৰ বাবে খাদ্য ক'ৰ পৰা তৈয়াৰ কৰিব সেইটোক লৈ যথেষ্ট সমস্যাৰ সৃষ্টি হয়, সেই জীৱ জন্তুখিনি থাকিবলৈ জেগা নোহোৱা হয়, এই ধৰণৰ বিভিন্ন সমস্যাৰ সৃষ্টি হয় আৰু সেইবাবে সময় থাকোঁতেই যেতিয়া মথাউৰিসমূহ মেৰামতি কৰা নহয় তাৰ বাবে এইসকল ভুক্তভোগী লোকে ক্ষোভ উজাৰিছে। আৰু এই সন্দৰ্ভত আমি যিহেতু আমি অধিক জানিব চেষ্টা কৰিম, আমাৰ বোকাখাটৰ সাংবাদিক আছে, তেওঁৰ পৰা আমি অধিক জানিব চেষ্টা কৰিম। ইতিমধ্যে তেওঁ সেই খবৰ ৰাখিছে আৰু যি কেইগৰাকী প্ৰসূতিক উদ্ধাৰৰ কথা আমি ইতিমধ্যে কৈছোঁ, তেওঁৰ পৰা আমি জানিম যে প্ৰসূতি কেইগৰাকীক উদ্ধাৰ কৰিব পৰা হ'ল নে নাই, কাৰণ যিহেতু আমি তেওঁৰ সৈতে কথা পাতিম, পুনৰবাৰ মই সংযোগ কৰিব চেষ্টা কৰিছোঁ, কাৰণ মূল কথাটো হৈছে যে প্ৰসূতি কেইগৰাকীক উদ্ধাৰ কৰিব পৰা হৈছে নে নাই সেইটো হৈছে ডাঙৰ কথা, কাৰণ আমি স্বাগতম জনাইছোঁ ৰূপজ্যোতি ৰাজখোৱা, যিহেতু এই যিটো আমি খবৰ লাভ কৰিছোঁ, পুনৰবাৰ মই সংযোগ কৰিব চেষ্টা কৰিছোঁ, তেওঁ যিহেতু সেই স্থানত আছে। হয় ধ্ৰুৱজ্যোতি ৰাজখোৱা, আপোনাক স্বাগতম জনাইছো। যিহেতু আপুনি বোকাখাটৰ সেই যি বানৰ সমস্যা সেয়া বাতৰি আপুনি যুগুত কৰি আছে, সেই স্থানত আছে, লহৰে চাপৰিত বহু সংখ্যক লোক আবদ্ধ হৈ আছে, ইতিমধ্যে NDRFৰ দল তেওঁলোকক উদ্ধাৰ কৰিবলৈ গৈছে, আমি সেই ভিডিঅ'ছ আমি দেখুৱাইছো আমাৰ দৰ্শকসকলক, তাত তিনিগৰাকী প্ৰসূতি আবদ্ধ হৈ থকা বুলি খবৰ আহিছিলে, গতিকে তেওঁলোকক উদ্ধাৰ কৰিব পৰা গ'লনে?
হয় নিশ্চয় কৈছো, যিহেতু বানৰ যি সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু নিশাৰ পৰা যিহেতু পানী বৃদ্ধি কৰাৰ ফলত যিসমূহ চৰ চাপৰি আছে, চাপৰিসমূহ আছে বোকাখাটৰ লহৰে চাপৰিকে ধৰি কেইবাটাও আচলতে চাপৰি, সেই চাপৰিসমূহত যিসমূহ লোক আছিল আৰু স্থানীয় ৰাইজে জনোৱা মতে তাত তিনিগৰাকীকৈ আচলতে পশুপতি তাত পানীৰ মাজত আবদ্ধ হৈ থকাৰ কথা আমাক স্থানীয় ৰাইজে জনাইছিল। আৰু ইতিমধ্যে যি প্ৰশাসনৰ লোক, প্ৰশাসনৰ লোকে আৰু যি বিভাগীয় লোক আছে কৰ্তৃপক্ষ আছে তেওঁলোকে ইতিমধ্যে NDRFৰ দলৰ লগত আচলতে সেই পশুপতিসকলক উদ্ধাৰ কৰিবলৈ গৈছে। আৰু যিহেতু পানী ইতিমধ্যে মাথাৰী ভাগি পানী হৈছে আৰু পানী যিহেতু সোঁত যথেষ্ট বৃদ্ধি পাইছে আৰু সেই সোঁতৰ পানী আচলতে কিছু অসুবিধা হোৱাৰো সন্মুখীন হোৱাৰ কথাও আমাক আচলতে তেওঁলোকে আমাৰ স্থানীয় ৰাইজে জানিবলৈ দিছিল। কিন্তু ইতিমধ্যে যি চাপৰি আচলতে সেইটো আচলতে দুৰ্গম চাপৰি বুলি কয় লহৰা চাপৰি, আৰু সেই লহৰা চাপৰিলে ইতিমধ্যে দুখনকৈ আচলতে বহুত NDRFৰ দুখনকৈ বহুত আচলতে উদ্ধাৰ কাৰ্যৰ বাবে গৈছে। কিন্তু এতিয়া পৰ্যন্ত আচলতে জানিব পৰা নাই পশুপতি গোহাৰীক উদ্ধাৰ কৰি আনিব পৰা হৈছে নে নাই সেই কথা তেওঁলোকে জানিব পৰা নাই। যিহেতু ইয়াতে মোবাইলৰ যিহেতু নেটৱৰ্ক বহুত আচলতে কম হৈ গৈছে আৰু বৰষুণ দি থকাৰ বাবে কিছু অসুবিধা হৈছে, আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে যি প্ৰশাসনৰ লোক তেওঁলোক আকৌ গৈছে পুনৰ আৰু দুখন বহুত লৈ গৈছে, আৰু যিসমূহ ৰোগীয়া লোকৰ লগতে বৃদ্ধসকল আছে তেওঁলোকক উদ্ধাৰ কৰি সকলোকে অনাৰ কথা আমাক জানিবলৈ দিছে। বৰষুণ এতিয়া হৈ আছে, নিশ্চয় বৰষুণ আচলতে পুৱাৰ পৰাই বৰষুণ হৈ আছে আৰু পানী যথেষ্ট আচলতে বৃদ্ধি হৈ আছে স্থানীয় ৰাইজে জনোৱা মতে যথেষ্ট বৃদ্ধি, আৰু আমি সেই জেগাত আমি পৰিদৰ্শন কৰি আমি যিহেতু পুৱাৰ পৰা আমি সেই জেগাতে অঞ্চলতে আছিলোঁ আৰু ইতিমধ্যে পানী আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। চাপৰিত কিমানমান লোক থকা আছে থাকিব পাৰে? আচলতে এক কথা আচলতে চাপৰিটো আচলতে লহৰে চাপৰিত প্ৰায় 800 1000 ভিতৰত আচলতে লোক থকাৰ কথা আমি জানিব পাৰিছো, আৰু কিছু সংখ্যক লোক আচলতে যোৱাকালি তেওঁলোক নিজৰ যি হাত নাও আছিল বা সেই হাত নাওৰ যোগেৰে তেওঁলোক আচলতে পাৰাপাৰ হৈছিল, আৰু পানী আজি পুৱাৰ ঘৰত ঘপকচে আচলতে পানী বেছি হৈ যোৱাৰ লগে লগে সেই যিসকল লোক আছিল সেই লোকসকল আচলতে ওলাই আহিব নোৱাৰিলে, আৰু ইতিমধ্যে NDRFৰ যি দল সেই NDRFৰ লগতে SDRFৰ দলো আচলতে সেই যি অঞ্চলসমূহ আছে চাপৰিসমূহ চাপৰিসমূহলৈ গৈছে আৰু যিমান পাৰে তেওঁলোকক উদ্ধাৰ কৰাৰ চেষ্টা কৰি আছে। হয় হয়, ধন্যবাদ জনাইছোঁ, আপুনি সবিশেষ খবৰ আমাক পৰৱৰ্তী সময়ত যোগান ধৰিব। গতিকে সেয়া আছিলে ধ্ৰুৱজ্যোতি ৰাজখোৱা, আমাৰ বোকাখাটৰ সাংবাদিক, আৰু তেওঁ ইতিমধ্যে জনাইছে যে সেই যিটো চাপৰিত যিসকল লোক আবদ্ধ হৈ আছে 800 to 1000 লোক আবদ্ধ হৈ আছে, কাৰণ আজি পুৱাৰ ভাগতহে তাত পানী হঠাৎ বৃদ্ধি পাই গৈছে, কাৰণ দেখা পাইছে আপোনালোকে এই ধৰণে পানী কেনেকৈ তাত বৃদ্ধি পাইছে, সকলো এখন বগা চাদৰৰ দৰে সাগৰ সদৃশ হৈ পৰিছে পৰিৱেশ তাত, কাৰণ বৰষুণ যিহেতু হৈ আছে নেৰানেপেৰা বৰষুণ, আৰু পাহাৰৰ যি পানী আছে সেই পানীসমূহ অহাৰ বাবে বিশেষকৈ নদী উপনদী এতিয়া সকলোৰে জলপৃষ্ঠ বৃদ্ধি পাইছে, যাৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত মাথাউৰিসমূহ ভাঙিছে, ঠায়ে ঠায়ে মাথাউৰি ভাঙিছে, আৰু তাৰ বাবে এতিয়া যেনিয়ে তেনিয়ে পানী সোমাই বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। আৰু নিশ্চয় আৰু এটা খবৰ, উদ্বেগজনক খবৰ, যে যোৱাকালি যিহেতু জুনাইত SDRFৰ এটা দল, 9 এটা দল তেওঁলোকে উদ্ধাৰ অভিযান চলাবলৈ গৈ পেলাই সন্ধানহীন হৈ পৰিছিলে, লুইতত আবদ্ধ হৈ পৰিছিলে, আৰু তাৰ পাছত কালি তেওঁলোকক উদ্ধাৰ কৰিব পৰা গৈছে, বায়ুসেনাই তেওঁলোকক উদ্ধাৰ কৰিছে বৰলুইটৰ মাজৰ পৰা, তেওঁলোক আবদ্ধ হৈ পৰিছিলে, আৰু সেই ধৰণৰ এতিয়া ইমানেই পানীৰ এতিয়া ইমানেই ভয়ংকৰ এটা ৰূপ লৈছে, ইমান ভয়ংকৰ সোঁত, আৰু সেই পানীৰ মাজত এতিয়া সকলোৰে জীৱ জন্তু হওক, বিশেষকৈ কাজিৰঙাৰ কথাই ক'ব নে, এইসকল যিসকল লোক এতিয়া ভুক্তভোগী বানৰ কবলত পৰিছে, সকলোৰে অৱস্থা একেবাৰে দুৰ্বিষহ, আৰু পানী যিহেতু বৰষুণ এতিয়াও হৈ আছে নেৰানেপেৰা বৰষুণ, আৰু আজিও বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমত, আৰু ৰেড এলাৰ্ট যিহেতু জাৰি কৰা আছে তেনেহ'লে বৰষুণ হ'বই, আৰু সমগ্ৰ ৰাজ্যখনতে ৰেড এলাৰ্ট আছে, গতিকে বৰষুণ যিহেতু হৈ আছে গতিকে বানপানী বৃদ্ধি পাই আছে, আৰু খুব তাৎক্ষণিকভাৱে পানীৰ যিটো পৰিমাণ সেই পানী বৃদ্ধি পাই আছে, যাৰ বাবে এতিয়া এই ধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে। গতিকে উদ্ধাৰকাৰী দলসমূহ যথেষ্ট তেওঁলোক সক্ৰিয় হৈছে, SDRF বাহিনী NDRF বাহিনী তেওঁলোকে অহৰহ প্ৰচেষ্টা চলাই আছে যাতে সেই বানৰ কবলত পৰা লোকসকলক তাৎক্ষণিকভাৱে তেওঁলোকক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ লৈ আহিব পৰা যায়। গতিকে বোকাখাটতো সেই লহৰে চাপৰিত যিসকল লোক আবদ্ধ হৈ আছে, বিশেষকৈ ৰোগীয়া বা যিসকল বয়োজ্যেষ্ঠ লোক, তেওঁলোকক বেছি প্ৰাধান্য দিয়া হৈছে, তেওঁলোকক সোনকালে উদ্ধাৰ কৰি আনি এটা সুৰক্ষিত স্থানলৈ তেওঁলোকক লৈ আনিব বিচৰা হৈছে, আৰু বিশেষকৈ যি তিনিগৰাকী প্ৰসূতি আবদ্ধ হৈ আছে সেই প্ৰসূতি কেইগৰাকীক যাতে কোনো ধৰণৰ সমস্যা নোহোৱাকৈ সুকলমে সুৰক্ষিতভাৱে তেওঁলোকক এটা সুৰক্ষিত স্থানলৈ লৈ আনিব পাৰি,
তার বাবে এতিয়া প্রশাসনেও চিন্তা চর্চা করেছে আর প্রশাসনের লোক খুব নিজে গেছে এনডিআরএফর লগত যাতে সেই লোকসল সুকলমে উদ্ধার করে নিব পারি। গতি এতিয়া সমগ্র উজনি অসমত বিশেষক এই যে বানর সংহার সেই সংহারে এতিয়া তীব্র রূপ ধারণ করেছে আর যথেষ্ট এতিয়াও যেহেতু বরষুণ হয়ে আছে আজিও এতিয়াও এই মুহূর্তে বরষুণ হয়ে আছে গতি বানপানির যে ভয়াবহতা সেয়া হয়তো আর অধিক বৃদ্ধি পাব পারে। গতি যখন লোক বানর কবলত পরিছে যাতে সোনকালে প্রশাসনে যাতে সোনকালে সুরক্ষিত স্থানলে আনিব পারে সেই লোকসল আমি সেয়াই বিচারিছো। গতি সকলে সুকলমে যাতে সুরক্ষিত স্থানলে আহিব পারে সেয়াই বিচারিছো আর যিকেইগৰাকী প্রসূতির কথা কোয়া হয়েছে যাতে প্রশাসনে সুকলমে সুরক্ষিত স্থানলে আনিব পারে। গতি অভিযান যেহেতু চলি আছে আর সেই অভিযান সোনকালে সফল হোক।